Dear students, welcome to my channel Easy English. ছাত্ৰ-ছাত্ৰীসকল, ইয়াৰ আগৰ ভিডিঅ'টোত আমি তোমালোকৰ দ্বাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ দ্য লাষ্ট লেসন পাৰ্টিৰ ভেৰি শ্বৰ্ট টাইপ কুৱেশ্যনছ এণ্ড এনচাৰ্ছ অৰ্থাৎ যিবোৰ প্ৰশ্নৰ বিৰুদ্ধে বিপৰীতে 1 নম্বৰ আহে সেইবোৰ প্ৰশ্নৰ উত্তৰ সম্ভাৱ্য সকলোবোৰ আমি আলোচনা কৰিছোঁ আৰু আজি এই ভিডিঅ'টোত আমি তোমালোকৰ যিবোৰ শ্বৰ্ট টাইপ কুৱেশ্যনছ যিবোৰ প্ৰশ্ন 2 বা 3 নম্বৰ আহে সেইবোৰ প্ৰশ্নৰ উত্তৰ আমি আলোচনা কৰিম। এতিয়া আমি মূল ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। Question number 1. Why did little Franz want to spend his day out of doors? Little Franz দিনটো কিয় বাহিৰে বাহিৰে কটাব খুজিছিল? ইয়াৰ উত্তৰটো হ'ব Little Franz was tempted to spend the day out of door because the day was warm and bright. ফ্ৰেন্সে সেই দিনটো বাহিৰে বাহিৰে কটাব খুজিছিল কাৰণ দিনটো আছিল উষ্ম আৰু উজ্জ্বল। দ্য বাৰ্ডছ ৱেৰ চিপিং এট দ্য এজ অফ দ্য উডছ, গছৰ দাঁতিত চৰাইবোৰে মাতি আছিল। এণ্ড দ্য প্ৰুচিয়ান চলজাৰ্ছ ৱেৰ ড্ৰিলিং ইন দ্য অপেন ফিল্ড বেক অফ দ্য শ্ব'মিল, আৰু শ্ব'মিলটোৰ পিছফালে থকা যিখন মুকলি পথাৰ তাত প্ৰুচিয়ান চলজাৰবিলাকে কুচকাৱাজ কৰি আছিল। ইট ৱাজ অল মাছ মোৰ টেম্পটিং দেন দ্য ৰুল ফৰ পাৰ্টিচিপলছ, আৰু এই সকলোবোৰ পাৰ্টিচিপলৰ ৰুলবিলাকতকৈ বেছি লোভনীয় আছিল বা লোভ লগা আছিল, আৰু সেইটোৱে আছিল কাৰণ যি কাৰণে ফ্ৰেন্সে দিনটো বাহিৰত কটাবলৈ তাৰ মন গৈছিল। কুৱেশ্যন 2. হোৱাট আৰ এম হেমেলছ ভিউ এবাউট দ্য ফ্ৰেঞ্চ লেংগুৱেজ? ফ্ৰেঞ্চ লেংগুৱেজ সন্দৰ্ভত এম হেমেলৰ ভিউ বা মতামত কি আছিল? ইয়াৰ উত্তৰটো হ'ব ইন এম হেমেলছ ভিউজ ফ্ৰেঞ্চ লেংগুৱেজ ৱাজ দ্য মষ্ট বিউটিফুল লেংগুৱেজ ইন দ্য ৱৰ্ল্ড। এম হেমেলৰ মতে ফ্ৰেঞ্চ ভাষাটো হৈছে পৃথিৱীৰ আটাইতকৈ ধুনীয়া ভাষা। ইট ৱাজ দ্য ক্লিয়াৰেষ্ট এণ্ড মষ্ট লজিকেল লেংগুৱেজ, আৰু এই ভাষাটো হৈছে আটাইতকৈ ক্লিয়াৰ, স্পষ্ট আৰু লজিকেল ভাষা। চ' হি আস্কড দেম, সেইবাবে তেওঁ ছাত্ৰসকলক কৈছিল টু গাৰ্ড দ্য লেংগুৱেজ এমং দেম, যাতে ভাষাটো তেওঁলোকৰ মাজতে সুৰক্ষিত কৰি ৰাখে এণ্ড নেভাৰ ফৰগেট, আৰু যাতে কেতিয়াও পাহৰি নাযায়। নেক্সট কুৱেশ্যন. হোৱাট ৱাজ দ্য কমোশ্যন ডেট ফ্ৰেন্স এণ্টিচিপেটেড ইন দ্য ক্লাছৰুম? কমোশ্যন মানে হৈছে হুলস্থুল, যে শ্ৰেণীকোঠাত কেনেধৰণৰ হুলস্থুল হ'ব বুলি ফ্ৰেন্সে আশা কৰিছিল। দ্য কমোশ্যন ডেট ফ্ৰেন্স এণ্টিচিপেটেড ৱাজ গ্ৰেট বেষ্টিল হুইচ কুড বি হাৰ্ড আউট ইন দ্য ষ্ট্ৰীট। ফ্ৰেন্সে আশা কৰিছিল যে শ্ৰেণীকোঠাত ইমান বেছি হুলস্থুল হ'ব যে সেই হুলস্থুলৰ শব্দ ৰাস্তাৰ পৰা শুনা যাব। দ্য অপেনিং এণ্ড ক্লজিং অফ ডেস্কৰ শব্দ, লেচনছ ৰিপিটেড ইন ইউনিচন, সমচৰে পাঠ আওৰোৱাৰ শব্দ, ভেৰি লাউড, ইমানেই ডাঙৰকৈ, উইথ দ্য হেণ্ডছ অফ দ্য ষ্টুডেণ্টছ অভাৰ দেয়াৰ এয়াৰ্ছ টু আণ্ডাৰষ্টেণ্ড বেটাৰ, যে পাঠবোৰ ভালকৈ বুজিবৰ কাৰণে ছাত্ৰবিলাকে কি কৰিবলগীয়া হৈছিল, কাণৰ ওপৰত হাত ৰাখিবলগীয়া হৈছিল। এণ্ড দ্য টিচাৰ্ছ গ্ৰেট ৰুলাৰ ৰেপিং অন দ্য টেবুল, আৰু আনটো শব্দ কি আছিলে, যে শিক্ষকৰ ডাঙৰ এছাৰিডালেৰে টেবুলত কোবাই থকাৰ শব্দ। কুৱেশ্যন 4. হোৱাই ৱাজ দ্য লেচন কল্ড দ্য লাষ্ট লেচন? এই লাষ্ট লেচন পাঠটিক লাষ্ট লেচন বুলি কিয় কোৱা হৈছে বা এই নামটোৰ তাৎপৰ্য কি? ইয়াৰ উত্তৰটো হ'ব এনেকুৱা. দ্য লেচন ইজ কল্ড দ্য লাষ্ট লেচন বিকজ দ্য জাৰ্মানছ হেভ পাছড এন অৰ্ডাৰ টু টিচ জাৰ্মান ইনষ্টিড অফ ফ্ৰেঞ্চ ইন দ্য স্কুলছ অফ এলছেছ এণ্ড লৰেইন। কাৰণ জাৰ্মানসকলে এটা নিৰ্দেশ দিছিল, যে নিৰ্দেশটো কি আছিল, যে এলছেছ আৰু লৰেইনৰ স্কুলবিলাকত ফ্ৰেঞ্চৰ পৰিৱৰ্তে এতিয়াৰ পৰা জাৰ্মান পঢ়াব লাগিব। ডে ইজ দ্য লাষ্ট ফৰ দ্য পিপুল টু লাৰ্ণ দেয়াৰ অ'ন লেংগুৱেজ, আৰু ফৰাচীসকলৰ বাবে সেইদিনাখনি শেষ দিন আছিল তেওঁলোকৰ নিজৰ ভাষাটো শিকাৰ বাবে। দ্য নিউ টিচাৰ উইল কাম দ্য নেক্সট ডে, নতুন শিক্ষকজন পিছৰ দিনা আহি পাব। এণ্ড এম হেমেল হেজ টু লিভ দ্য স্কুল, আৰু এম হেমেলে সেইখন বিদ্যালয় এৰি থৈ যাব লাগিব। ডেট ইজ হোৱাই দ্য লেচন ইজ কল্ড দ্য লাষ্ট ফ্ৰেঞ্চ লেচন টু বি টট বাই এম হেমেল, আৰু সেইবাবে কি বুলি কোৱা হৈছে, যে সেইটো এম হেমেলে পঢ়াবলগীয়া অন্তিমটো ফৰাচী ভাষাৰ পাঠ। কুৱেশ্যন 5. হোৱাট হেড বিন পুট আপ ইন দ্য বুলেটিন বৰ্ড? অৰ্থাৎ বুলেটিন বৰ্ডত কি লগোৱা হৈছিল? ফৰ দ্য লাষ্ট 2 years অল দ্য বেড নিউজ হেড বিন পাব্লিছড অন দ্য বুলেটিন বৰ্ড। যোৱা 2 বছৰ ধৰি সকলোবোৰ বেয়া খবৰ এই বুলেটিন বৰ্ডখনতেই পাব্লিছ হৈছিল। দিজ ৱেৰ, আৰু সেইবোৰ আছিল দ্য লষ্ট বেটেলছ, যুদ্ধত হৰাৰ খবৰ, দ্য ড্ৰাফ্ট, দ্য অৰ্ডাৰ অফ দ্য কমাণ্ডিং অফিচাৰৰ নিৰ্দেশ, এই সকলোবোৰ। চ' দেয়াৰ ৱেৰ এ ক্ৰাউড ইন ফ্ৰণ্ট অফ দ্য বুলেটিন বৰ্ড, আৰু সেইবাবে বুলেটিন বৰ্ডৰ সন্মুখত সদায় এটা মানুহৰ ভিৰ জমা হৈছিল। কুৱেশ্যন 6. হোৱাট ৱাজ ফ্ৰেন্স এক্সপেক্টেড টু বি প্ৰিপেয়াৰ্ড উইথ ফৰ স্কুল ডেট ডে? সেইদিনাখন ফ্ৰেন্সে স্কুললৈ কি সাজু হৈ যোৱাৰ কথা আছিল? ইয়াৰ উত্তৰটো হ'ব ফ্ৰেন্স ৱাজ এক্সপেক্টেড টু বি প্ৰিপেয়াৰ্ড উইথ পাৰ্টিচিপলছ। ফ্ৰেন্সে পাৰ্টিচিপলছৰ বিষয়ে সাজু হৈ যাব বুলি আশা কৰা হৈছিল। বিকজ এম হেমেল টল্ড দ্য ষ্টুডেণ্টছ ডেট হি উড কুৱেশ্যন দেম অন পাৰ্টিচিপলছ ডেট ডে, কাৰণ এম হেমেলে ছাত্ৰবিলাকক কৈছিল যে তেওঁ সেইদিনাখন পাৰ্টিচিপলছৰ বিষয়ে প্ৰশ্ন সুধিব। ফ্ৰেন্স ৱাজ ৱৰিড বিকজ হি ডিড নট ন' এনিথিং এবাউট দেম, আৰু ফ্ৰেন্স চিন্তিত হৈছিল কিয়, কাৰণ ফ্ৰেন্সে সেই বিষয়ে পাৰ্টিচিপলছৰ বিষয়ে একো জনা নাছিল। কুৱেশ্যন 7. হোৱাই ডিড এম হেমেল নট ব্লেম ফ্ৰেন্স এলন ফৰ হিজ ইনএবিলিটি টু লাৰ্ণ?
ফ্ৰেঞ্চৰ শিকনত যি তাৰ অসমৰ্থতা তাৰ বাবে এম হেমেলে কেৱল ফ্ৰেঞ্চকে দোষাৰোপ কৰা নাছিল কিয় ইয়াৰ উত্তৰটো হ'ব এনেকুৱা এম হেমেল ডিড নট ব্লেম ফ্ৰেঞ্চ এলন ফৰ হিজ ইনএবিলিটি টু লাৰ্ণ বিকজ হিজ পেৰেণ্টছ ৱেৰ অলছ' নট ইণ্টাৰেষ্টেড ইন মেকিং হিম লাৰ্ণ এম হেমেলে কেৱল ফ্ৰেঞ্চকেই দোষাৰোপ কৰা নাছিল কিয়নো তেওঁৰ মাক দেউতাকেও কি কৰিছিল তেওঁক পঢ়ুৱাবলৈ বৰ বেছি আগ্ৰহী নাছিল ইনষ্টেড অফ লাৰ্ণিং দে প্ৰিফাৰ্ড হিম টু ৱৰ্ক অন এ ফাৰ্ম অৰ মিলছ ফৰ আৰ্নিং পঢ়াৰ পৰিৱৰ্তে তেওঁলোকে ল'ৰা ছোৱালীবোৰক ফাৰ্মত বা কোনোবা পথাৰত কাম কৰাটো তেওঁলোকে বিচাৰিছিল এম হেমেল হিমছেল্ফ অলছ' এংগেজ দ্য ষ্টুডেণ্টছ টু ৱাটাৰ হিজ ফ্লাৱাৰ্ছ অৰ গেভ এ হলিডে হুৱেন হি ৱান্টেড টু গ' ফিচিং আৰু এম হেমেলে নিজেও কি কৰিছিল তেওঁ ছাত্ৰসকলক তেওঁৰ ফুলনি বাৰীত পানী দিবলৈ লগাইছিল বা নহ'লে তেওঁ যেতিয়া মাছলৈ যাবলৈ মন কৰিছিল তেতিয়া তেওঁ বিদ্যালয় বন্ধ দিছিল Question 8. Will they make them sing in German, even the pigeons? What does this sentence suggest? ওপৰত উল্লেখ কৰা বাক্যটো একচুৱেলি কি বুজাইছে উত্তৰটো এনেকুৱা হ'ব দ্য অৰ্ডাৰ হেড কাম ফ্ৰম বাৰ্লিন টু টিচ অনলি জাৰ্মান ইন দ্য স্কুলছ অফ এলচেছ এণ্ড লৰেন বাৰ্লিনৰ পৰা এটা নিৰ্দেশ আহিছিল যে এলচেছ আৰু লৰেনত থকা বিদ্যালয়সমূহত কেৱল জাৰ্মান ভাষাহে পঢ়াব পাৰিব বাট ফ্ৰেঞ্চ হেড গ্ৰ'ন আপ ইউজিং ফ্ৰেঞ্চ এজ দেয়াৰ অন লেংগুৱেজ কিন্তু ফ্ৰেঞ্চ ডাঙৰ হৈছিল কি হিচাপে যে ফ্ৰেঞ্চ ভাষাটোক তেওঁলোকৰ নিজৰ ভাষা হিচাপে লৈ ফ্ৰেঞ্চ ডাঙৰ হৈছিল চ' ফ্ৰেঞ্চ ওণ্ডাৰ্ড ইফ দে উড মেক ইভেন দ্য পিজনছ টু ছিং ইন জাৰ্মান আৰু এই কথাটো ভাবি ফ্ৰেঞ্চ আচৰিত হৈছিল যে সেই জাৰ্মানবিলাকে সেই বিদ্যালয়গৃহৰ ওপৰত ৰুণ দি থকা পাৰকেইটাক জাৰ্মান ভাষাত ৰুণ দিবলৈ বাধ্য কৰিব পাৰিবনে বিকজ লেংগুৱেজ ৱাজ এজ নেচাৰেল টু দেম এজ দ্য কুইং ইজ টু দ্য পিজন কাৰণ ভাষাটো তেওঁলোকৰ বাবে একেই স্বাভাৱিক যিদৰে পাৰৰ বাবে ৰুণ দিয়াটো স্বাভাৱিক সেইদৰে এই ভাষাটো ফ্ৰেঞ্চ ভাষাটো ফ্ৰেঞ্চৰ বাবে স্বাভাৱিক কাৰণ এটা শিশুৱে যি ভাষা শিকি ডাঙৰ হয় যি মাতৃভাষা সেই মাতৃভাষাক কাৰোবাৰ নিৰ্দেশ পালে বুলি কি কৰিব নোৱাৰে কেতিয়াও এৰি দিব নোৱাৰে বা পাহৰি যাব নোৱাৰে ইয়াৰ দ্বাৰা এই কথাটোৱে বুজোৱা হৈছে Question 9. What words did M. Hamel write on the blackboard before dismissing the last class? What did they mean? ক্লাছ শেষ হোৱাৰ আগত এম হেমেলে ব্লেকবোৰ্ডত কি বুলি লিখিছিল আৰু ইয়াৰ অৰ্থ কি আছিল এম হেমেল ৰোড বি ৱেল এ ফ্ৰেঞ্চ অন দ্য ব্লেকবোৰ্ড বিফৰ ডিছমিছিং দ্য লাষ্ট ক্লাছটো শেষ হোৱাৰ আগতে এম হেমেলে ব্লেকবোৰ্ডত লিখিছিল বি ৱেল এ ফ্ৰেঞ্চ দে মিণ্ট ডেট ফ্ৰেঞ্চ মাইট লং লিভ ইয়াৰ অৰ্থ আছিল ফ্ৰেঞ্চ দীৰ্ঘজীৱী হওক Question 10. What would French love to do on that sunny morning instead of going to school? সেই ৰুদ্ৰোজ্জ্বল পুৱাটোত ফ্ৰেঞ্চে স্কুল যোৱাৰ পৰিৱৰ্তে কি কৰিবলৈ ভাল পালেহেঁতেন সেই ধুনীয়া ৰাতিপুৱাটোত স্কুল যোৱাৰ পৰিৱৰ্তে ফ্ৰেঞ্চে কি কৰি ভাল পালেহেঁতেন চোৱাচোন ফ্ৰেঞ্চ উড লাভ টু স্পেণ্ড দ্য ছানি মৰ্ণিং আউট অফ ডোৰ্ছ ইনষ্টেড অফ গোয়িং টু স্কুল সেই ধুনীয়া ৰৌদ্ৰোজ্জ্বল পুৱাটোত ফ্ৰেঞ্চে স্কুল যোৱাৰ পৰিৱৰ্তে বাহিৰে ঘূৰি ফুৰিবলৈ ভাল পালেহেঁতেন দ্য ৱেডাৰ ৱাজ ৱাৰ্ম এণ্ড ব্ৰাইট where the birds were chirping at the edge of the woods and the Prussian soldiers were drilling in the open field back of the sawmill. বতৰটো ধুনীয়া আছিল উষ্ম আছিল উজ্জ্বল আছিল আৰু চৰাইবোৰে কি কৰিছিল গছৰ দাঁতিত মাতি আছিল এণ্ড দ্য প্ৰুচিয়ান চলজাৰ্ছ ৱেৰ ড্ৰিলিং আৰু প্ৰুচিয়ান সেনাবিলাকে কি কৰিছিল ড্ৰিলিং কৰি আছিল কুচকাৱাজ কৰি আছিল ইন দ্য অপেন ফিল্ড বেক অফ দ্য চ'মিলৰ পিছফালে থকা মুকলি পথাৰখনত সিহঁতে কুচকাৱাজ কৰি আছিল ফ্ৰেঞ্চ ৱাজ টেম্পটেড টু দেম আৰু ফ্ৰেঞ্চৰ কি হৈছিল লোভ লাগিছিল এই গোটেইবিলাকৰ প্ৰতি ফ্ৰেঞ্চৰ লোভ লাগিছিল Question 11. Why did Oster, the blacksmith, tell French that he would reach school in plenty of time? যে Oster নামৰ যিজন কমাৰ আছিল ব্লেকস্মিথ আছিল তেওঁ ফ্ৰেঞ্চক কিয় কৈছিল যে তেওঁ স্কুল গৈ পাবলৈ বহুত সময় পাব The fact was that the order had come from Berlin to teach only German in the schools of Alsace and Lorraine. আসল কথাটো আছিল কি এলচেছ আৰু লৰেইনত যিবিলাক বিদ্যালয় আছিল সেই স্কুলবিলাকত জাৰ্মানী পঢ়াবৰ কাৰণে বাৰ্লিনৰ পৰা ইতিমধ্যে এটা অৰ্ডাৰ আহিছিল The order was published on the bulletin board আৰু সেই নিৰ্দেশনাটো প্ৰকাশ পাইছিল এই বুলেটিন বৰ্ডখনত প্ৰকাশ পাইছিল and that was seen by Oster the blacksmith আৰু সেই নিৰ্দেশনাটো কোনে দেখা পাইছিল Oster নামৰ ব্লেকস্মিথজনে দেখা পাইছিল So when French was in hurry for get school আৰু যেতিয়া ফ্ৰেঞ্চে খুব দৌৰাদৌৰিকৈ স্কুললৈ গৈ আছিল the blacksmith told him that he would reach school in plenty of time তেতিয়া ব্লেকস্মিথজনে তেওঁক দেখা পাইছিল আৰু দেখা পাই পেলাই তেওঁ কৈছিল যে তেওঁ স্কুল গৈ পাবৰ কাৰণে বহুত সময় পাব as he knew about the news কাৰণ তেওঁ ইতিমধ্যে বাতৰিটো পাইছিল Question number 12 Why did M. Hamel not scold French for his inability to recite the rules for the participle correctly participle rulesবোৰ শুদ্ধকৈ মাতিব নোৱাৰাৰ পিছতো M. Hamel ফ্ৰেঞ্চক কিয় গালি পৰা নাছিল M. Hamel did not scold French for his inability to recite the rules for the participles as he knew that French was feeling very bad
পাৰ্টিচিপেলছ ৰোলবিলাক মাতি দিব নোৱাৰাৰ পিছতো এমহেমেলে ফ্ৰেঞ্চক গালি দিয়া নাছিল এইবাবেই যে তেওঁ জানিছিল যে ইয়াৰ বাবে ফ্ৰেঞ্চৰ যথেষ্ট বেয়া লাগিছিল। He also said that the great trouble with AHSEC state it put off learning till tomorrow. এমহেমেলে লগতে এইটো কৈছিল যে এইটো এলচেছৰ আটাইতকৈ ডাঙৰ সমস্যা কি আছিল সমস্যাটো যে ইয়াত শিকাৰ কামটো সদায় পিছলৈ থৈ দিয়া হয়। Question 13. Why did এমহেমেল write "We will have friends" before dismissing his class? ক্লাছটো শেষ হোৱাৰ আগতে এমহেমেলে "We will have friends" বুলি কিয় লিখিছিল? ইয়াৰ উত্তৰটো হ'ব এনেকুৱা: Before dismissing the class, এমহেমেল wrote "We will have friends" on the blackboard to show his love for his country and the French language. অৰ্থাৎ নিজৰ দেশ আৰু ফৰাচী ভাষাটোৰ প্ৰতি নিজৰ ভালপোৱা দেখুৱাবৰ বাবে এমহেমেলে ক্লাছ শেষ হোৱাৰ পূৰ্বে ব্লেকবৰ্ডত "We will have friends" বুলি লিখিছিল। Question 14. What was the opinion of এমহেমেল about the mother tongue of a people? মানুহৰ মাতৃভাষা সন্দৰ্ভত এমহেমেলৰ মতামত কি আছিল? According to এমহেমেল, when a people are enslaved, their mother tongue can act like a key to the prison. এমহেমেলৰ মতে যেতিয়া মানুহবোৰ কাৰোবাৰ দাস হৈ পৰে তেতিয়াই মাতৃভাষাই তেওঁলোকৰ বাবে কাৰাগাৰৰ চাবিকাঠিৰ দৰে কাম কৰে। এমহেমেল believed that French language was the most beautiful, clearest and logical language in the world. এমহেমেলে বিশ্বাস কৰিছিল যে ফ্ৰেঞ্চ ভাষাটো হৈছে পৃথিৱীৰ আটাইতকৈ সুন্দৰ, স্পষ্ট আৰু লজিকেল ভাষা। He suggested to guard and never forget the language. আৰু তেওঁ সেইবাবে ভাষাটোক গাৰ্ড দিবৰ কাৰণে অৰ্থাৎ সুৰক্ষিত কৰি ৰখাৰ বাবে আৰু কেতিয়াও পাহৰি নাযাবৰ বাবে পৰামৰ্শ আগবঢ়াইছিল। Why was French afraid when he was going to school that day? সেইদিনা স্কুল যোৱাৰ সময়ত ফ্ৰেঞ্চে কিয় ভয় খাই আছিল? French was afraid of এমহেমেল who had said that he would question the students on participles. ফ্ৰেঞ্চে এমহেমেললৈ ভয় কৰি আছিল কিয়নো এমহেমেলে কৈছিল যে তেওঁ সেইদিনাখন ছাত্ৰসকলক পাৰ্টিচিপলৰ ওপৰত প্ৰশ্ন সুধিব। ফ্ৰেঞ্চ ডিড নট ন' দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট পাৰ্টিচিপল আৰু ফ্ৰেঞ্চে পাৰ্টিচিপলৰ বিষয়ে প্ৰথম শব্দটোও জনা নাছিল। So he was afraid of getting scolded when he was going to school that day. আৰু সেইবাবে তেওঁ যেতিয়া স্কুললৈ গৈ আছিল তেওঁ গালি খাব বুলি ভয় কৰি আছিল। Question 16. How did এমহেমেল dismiss the school on the last lesson? লাষ্ট লেছনৰ দিনা এমহেমেলে কিদৰে স্কুল ছুটি দিছিল? When the church clock struck 12, এমহেমেল tried to say something to his students, but he choked on his words. যেতিয়া চাৰ্চৰ ঘড়ীটোত গীৰ্জাৰ ঘড়ীটোত যেতিয়া 12 বজাৰ সংকেত দিছিল এমহেমেলে তেওঁ ছাত্ৰসকলক কিবা ক'ব খুজিছিল যদিও তেখেতৰ ডিঙিটোত যেন কি হবে খোপা মাৰি ধৰিছিল, তেওঁ কণ্ঠ ৰুদ্ধ হৈ গৈছিল। Then he took a piece of chalk and with all his might এমহেমেল wrote on the blackboard "We will have friends." আৰু তেতিয়া তেওঁ কি কৰিলে হাতত এটুকুৰা চক ল'লে আৰু তেওঁৰ সৰ্বশক্তিৰে ব্লেকবৰ্ডত তেওঁ এষাৰ বাক্য লিখিলে "We will have friends." He dismissed the class by gesturing with his hands for the students to go as the school was dismissed. আৰু এমহেমেলে হাতেৰে ইংগিত দি ছাত্ৰসকলক ক্লাছৰ পৰা যাবলৈ ক'লে কিয়নো স্কুল ইতিমধ্যে ছুটি হৈছিল। Question 17. What according to এমহেমেল was the great fault of AHSEC? এমহেমেলৰ মতে এলচেছৰ আটাইতকৈ ডাঙৰ দুখটো কি আছিল? Whom did he blame for this? তাৰ বাবে তেওঁ কাক দোষাৰোপ কৰিছিল? এমহেমেল was of the view that the great fault of AHSEC was that it put off learning till tomorrow. এমহেমেলৰ মতে এলচেছৰ আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে কি ই শিকাৰ কামটো সদায় কাইলৈ থৈ দিয়ে। He blamed the parents as well as himself for this. আৰু ইয়াৰ বাবে তেওঁ ছাত্ৰ ছাত্ৰীসকলৰ মাক দেউতাক আৰু নিজকে দোষাৰোপ কৰিছিল। Question 18. What change did French notice in his French teacher while giving his last lesson? শেষ পাঠটো পঢ়াই থকাৰ সময়ত ফ্ৰেঞ্চে তেওঁৰ ফ্ৰেঞ্চ টিচাৰজনৰ মাজত কি পৰিৱৰ্তন দেখিবলৈ পাইছিল? French noticed many changes in his French teacher while giving his last lesson. শেষ পাঠটো পঢ়াই থকাৰ সময়ত ফ্ৰেঞ্চে তেওঁৰ ফ্ৰেঞ্চ টিচাৰজনৰ মাজত যথেষ্টখিনি পৰিৱৰ্তন লক্ষ্য কৰিছিল। এমহেমেল was wearing his special dress. এমহেমেলে সেইদিনা তেওঁৰ বিশেষ পোচাকযোৰ পিন্ধি আহিছিল। He was very kind to his students that day. সেইদিনা তেওঁ নিজৰ ছাত্ৰসকলৰ প্ৰতি বেছি মৰমীয়াল আছিল and explained his class with more patience. আৰু তেওঁৰ পাঠবোৰ অধিক ধৈৰ্যৰে ব্যাখ্যা কৰিছিল। Question 19. How was এমহেমেল's class different that day when French went late to school? সেইদিনাখন ফ্ৰেঞ্চ যেতিয়া স্কুললৈ দেৰিকৈ আহিছিল তেতিয়া এমহেমেলৰ ক্লাছটো কেনেকৈ ডিফাৰেণ্ট আছিল? French found এমহেমেল's classroom very different that day when he went late to school. সেইদিনা স্কুললৈ দেৰিকৈ গৈ ফ্ৰেঞ্চে এমহেমেলৰ শ্ৰেণীকোঠাটোত যথেষ্ট পাৰ্থক্য আৱিষ্কাৰ কৰিছিল। ফ্ৰেঞ্চ noticed that there was no bustle in the school. ফ্ৰেঞ্চে লক্ষ্য কৰিছিল যে স্কুলখনত সেইদিনাখন কোনো ধৰণৰ হুলস্থুল নাছিল। The class was as quiet as the Sunday morning. শ্ৰেণীকোঠাটো একেবাৰে দেওবাৰ ৰাতিপুৱাৰ দৰে শান্ত আছিল। এমহেমেল also wearing his beautiful green coat
frilly shirt and black silk cap which he usually wore on inspection or prize days. এমএমএলে সেইদিনাখন তেওঁৰ ধুনীয়া গ্ৰীণ কোটটো ফ্ৰিলি চাৰ্ট আৰু এটা ব্লেক সিল্ক কেপ পিন্ধি আছিল যি পোছাকযোৰ তেওঁ সাধাৰণতে ইনস্পেকশ্যন ডে বা প্ৰাইজ ডেতহে তেওঁ পিন্ধিছিল দ্য বেক বেঞ্চেছ অফ দ্য ক্লাছৰুম আৰু শ্ৰেণীকোঠাটোৰ শেষৰ বেঞ্চবোৰত হুইচ ৱেৰ ইউজুৱেলি এমটি যিবোৰ সাধাৰণতে খালী হৈ থাকে ৱেৰ অকুপাইড বাই দ্য ভিলেজ পিপুল সেই বেঞ্চবোৰো কি হৈছিল গাঁৱৰ মানুহৰ দ্বাৰা অকুপাই হৈ আছিল বা ভৰি আছিল কুৱেশ্যন 20 হোৱাট ডিড ফ্ৰেন্স সি অন দ্য বেক বেঞ্চেছ অফ হিজ ক্লাছৰুম শ্ৰেণীকোঠাৰ শেষৰ বেঞ্চবোৰত ফ্ৰেন্সে কি দেখা পাইছিল ফ্ৰেন্স saw that the village people including old houser with his three-cornered hat the former mayor the former postmaster and several others were sitting quietly like the students that were usually empty ফ্ৰেন্সে দেখা পাইছিল যে গাঁৱৰ মানুহবোৰ তাৰ ভিতৰত আছিল তিনিকুণীয়া টুপিটোৰ সৈতে ওল্ড হাউচাৰ প্ৰাক্তন মেয়ৰ প্ৰাক্তন পোষ্টমাষ্টাৰ আৰু আন বহু মানুহ যিসকলে কি কৰিছিল শ্ৰেণীকোঠাত শান্তভাৱে ছাত্ৰসকলৰ দৰে তেওঁ শান্তভাৱে বহি আছিল যিবোৰ বেঞ্চ আগতে সাধাৰণতে খালী আছিল হাউচাৰ ব্ৰট এন অল্ড প্ৰাইমাৰ হাউচাৰ এখন পুৰণা প্ৰাইমাৰ লৈ আহিছিল হাতত হেল্ড ইট অপেন অন হিজ নিজ আৰু তেওঁ কোলাত সেই প্ৰাইমাৰখন মেলি লৈছিল উইথ হিজ গ্ৰেট স্পেক্টেকল লাইং এক্ৰছ দ্য পেজেছ আৰু কিতাপখনৰ পেজবোৰৰ ওপৰত তেখেতৰ চশমাযোৰ পৰি আছিল এভৰিবডি লুকড ছেড সকলোকে যথেষ্ট দুখী যেন দেখা গৈছিল ছাত্ৰ ছাত্ৰীসকল এতিয়াও আৰু ভালেখিনি প্ৰশ্ন আলোচনা কৰিবলৈ বাকী আছে আলোচনা শেষ হোৱা নাই কিন্তু ভিডিঅ'টো ইতিমধ্যে যথেষ্টখিনি দীঘল হৈছে আৰু মই ভাবিছোঁ সেইবাবে আজিৰ বাবে ভিডিঅ'টো আমি ইমানতে সামৰণি মৰাটো ভাল হ'ব আৰু বাকী যিখিনি প্ৰশ্ন এতিয়া বাকী থাকি গ'ল সেই প্ৰশ্নখিনি আমি আমাৰ পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম আৰু লগতে তোমালোকৰ যদি কিবা প্ৰশ্ন নিজাববীয়াকৈ আছে সেই প্ৰশ্নখিনি তোমালোকে কমেণ্টত উল্লেখ কৰা যাতে আমি আমাৰ নেক্সট ভিডিঅ'টোত সেই আটাইবোৰ সাঙুৰি লৈ আমি আলোচনা কৰিব পাৰোঁ ঠিক আছে আৰু আজিলৈ ইমানেই ধন্যবাদ